লাই শাকৰ সৈতে কুকুৰা মাংসৰ জালুকীয়া জোল এই ব্যঞ্জনবিধ বনাবৰ কাৰণে লৈছোঁ ইয়া কুকুৰা মাংস নিমখ জালু নহৰু আদা ভোট জলকীয়া আৰু লাই শাক প্ৰথম আদা নহৰু খুন্দি ল'ম জালুকখিনি পিচি ল'ম ভোট জলকীয়া দুই টুকুৰা সৰু সৰুকৈ কাটি ল'ম কেৰাহীটো গৰম কৰি ল'লোঁ ইয়াত এতিয়া প্ৰথম মাংসখিনি দি দিলোঁ আৰু অলপ নিমখ এতিয়া মধ্যমীয়া জুইত অলপ সময় ঢাকি থ'ম মাংসখিনি বহুতখিনি পানী ওলালে ইয়াত এতিয়া খুন্দি থোৱা আদা নহৰু দিম আৰু লাই পাতখিনি হাতেৰে ছিঙি ছিঙি দিছোঁ এইটো জোখত আৰু ভোট জলকীয়া দুটুকুৰামান দি দিছোঁ এতিয়া ঢাকোন মাৰি থৈ দিম ভাতখিনি সিজি জহিছে ইয়াত এতিয়া জালুক পিচি থৈছিলোঁ জালুকখিনি দি দিলোঁ কম জুইত আকৌ 10 মিনিট উতলাম লাই শাক দি বনোৱা কুকুৰা মাংসৰ জোলখন হৈছে অলপ থপথপীয়া হৈ আছে যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ নতুন নতুন ভিডিঅ'খিনি আপোনালোকৰ ওচৰত পৰেগৈ এতিয়া নমাই গৰমে গৰমে পৰিৱেশন কৰিম